হেল্ল' গাইছ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেলটোলৈ অতি সুখবৰ আহিছে ন'টিফিকেশ্যন আহিছে কম্পাৰ্টমেণ্টেল এক্সামৰ এক্সামিনেশ্যনৰ ফালৰ পৰা টুৱেণ্টি টুৱেণ্টি ফাইভ দুহেজাৰ পঁচিছ চনৰ ছেবাফালৰ পৰা মুকলি হৈছে এয়া তোমালোকে ভালদৰে গম পোৱাই যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এক্সাম এইচ এছ এল চি এক্সাম বেয়া হৈছিল তেওঁলোকৰ বাবে অতি সুখবৰ আহি গৈছে যেহেতু কম্পার্টমেন্টেল এক্সামর এটা অনলাইন এপ্লাই করে লো পারা তোমালকে ইয়াত দি দিছে চা কি কি দিছে তো তোমালকে ভিডিওটি স্কিপ নক সম্পূর্ণরূপে চা তো বলা আমি এই ভিডিওটি আরম্ভ করো ইয়াত চাওয়া তোমাল দি দিছে কি এজ পুভেল অফ দ্য বোর্ড ইট হেজ বিন ডিসাইডেড টু হোল্ড অফ হোল্ড দ্য কম্পার্টমেন্টেল এক্সামিনেশন অফ এইচ এল এইচএসএএলসি এক্সামিনেশন টুৱেণ্টি টুৱেণ্টি ফাইভ ফ'ৰ দ'জ কেণ্ডিডেট হুক কুড নট কম আউট ছাকচেছফুল ইন এছ এছ এল চি এক্সামিনেশ্যন টুৱেণ্টি টুৱেণ্টি ফাইভ বাট ফেইল ইন মেক্সিমাম থ্ৰী ছাবজেক্টছ অপ টেইন মিনিমাম ওৱান চেভেণ্টি মাৰ্ক ইন এগ্ৰীড ইয়াত তোমালোকৰ কৈ দিছে যিসকল ছাত্ৰ ছাত্ৰীয়ে মেক্সিমাম তিনিটা ছাবজেক্টত অৰ্থাৎ তিনিটা ছাবজেক্টত ফেইল কৰিছা তোমালোকে আকৌ একজামত বহিব পাৰিবা তিনিটাতকৈ কম বা যদি তিনিটাতকৈ বেছি হয় তিনিটাতকৈ যদি বেছি হয় তেতিয়াহ'লে কম্পাৰ্টমেণ্টেল এক্সামত বহিব নোৱাৰিবা যদি তিনিটা ছাবজেক্টত ফেইল কৰিছা তেতিয়াহ'লে বহিব পাৰিবা তিনিটা ছাবজেক্টতকৈ কম হ'লে বহিব পাৰিবা আৰু ইয়াত কৈ দিছে দে উইল বি ইলিজিবল টু এপিয়াৰ ইন দ্য কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন ইন ছিংগল চাঞ্চ আৰু এইটো তোমালোকৰ দিছে ছিংগল চান্স হয় এইটো এক্সাম তোমালোকে ছিংগল চাঞ্চ পাইছা দিবলৈ যিয়ে কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যনটো বহুৱাই দিছে চেৱা ফালৰ পৰা আৰু ইয়াত দিয়া আছে ডে' কেণ্ডিডেট এপিয়েৰিং ইন কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন হেজ টু চিকিউৰ মিনিমাম থাৰ্টি পাৰ্চেণ্ট মাৰ্ক ইন ছাবজেক্ট এপিয়েৰ এণ্ড হিজ এণ্ড হাৰ ট'টেল মাৰ্ক মাষ্ট বি ওৱান এইট্টি এব'ভ টু কম আউট ছাকচেছফুল ইয়াত তোমালোকে যিটো এক্সাম দিবা এইবাৰ কম্পাৰ্টমেণ্টেল তাত তোমালোকে মেক্সিমাম থাৰ্টি পাৰ্চেণ্ট মাৰ্ক তোমালোকৰ থাকিব লাগে মানে হ'ব লাগিব পাছ কৰিবৰ কাৰণে মানে পাঁচ মাৰ্ক থাৰ্টি পাৰ্চেণ্টটো দি দিছে এটা ছাবজেক্টৰ যদি এক্সাম দিয়া সেইটোত তোমালোকে থাৰ্টি পাৰ্চেণ্ট পাবই লাগিব পাঁচ মাৰ্ক দিছে থাৰ্টি পাৰ্চেণ্ট আৰু ইয়াৰ কিছুমান পইণ্ট দি দিছে ত' সেয়া চোৱা তোমালোকে আৰু ইয়াত দিছে প্ৰথম নম্বৰ পইণ্টটো দিছে দ্য কম্পাৰ্টমেণ্টেল একজামিনেশ্যন টুৱেণ্টি টুৱেণ্টি ফাইভ চিংগল চান্স উইল এইটো কৈ দিছে তোমালোকৰ ছিংগল চাঞ্চ দিছে যিটো কম্পাৰ্টমেণ্টেল একজাম দিছে এইবাৰ উইল কমেন্স ফ্ৰম দ্য ডেট টু বি ন'টিফিকেশ্যন লেটাৰ অন আৰু এই তোমালোকৰ ন'টিফিকেশ্যনটো স্কুলে স্কুলে তোমালোকৰ পাই গ'ল অৰ্থাৎ চৈধ্য তাৰিখে পাই গৈছে মানে এক্সামৰ তিনি চাৰিদিনৰ ভিতৰতে পাই যায় কিন্তু তোমালোকৰ যিটো দুই নম্বৰ পইণ্টত লিখা আছে এইটো চোৱা ডিটেইলছ শ্বিডিউল ফৰ অনলাইন ফিলিং আপ টু এপ্লিকেশ্যন থ্ৰো ৰেছপেক্টিভ স্কুল উইল বি নট ন'টিফাই উইডিন থ্ৰী ডেইজ ফ্ৰম দ্য ডেট অফ ডিক্লেৰেশ্যন অফ ৰিজাল্টচ অফ এইচ এছ এল চি এক্সামিনেশ্যন যিটো তোমালোকৰ তিনিদিনৰ পিছত পাই গৈছে মানে ধৰা পোন্ধৰ তাৰিখৰ ভিতৰত এইটো ন'টিফাই হৈ গৈছে আহি গৈছে স্কুলে স্কুলে ন'টিফিকেশ্যন ত' তোমালোকে স্কুলত গৈ ফৰ্ম ফিল আপ কৰি ল'ব পাৰিবা যিসকল কেণ্ডিডেটছে যোৱা নাই স্কুললৈ ত' স্কুলৰ ফালে খবৰ কৰি তোমালোকে গুচি যাবা যিহেতু ইয়াৰ থ্ৰী ডেইজৰ পিছত ন'টিফিকেশ্যন আহি গ'ল আৰু মই এটা ভিডিঅ' বনাই থৈছিলোঁ যে ন'টিফিকেশ্যন আহিলে তোমালোকে অনলাইন এপ্লাই কৰিবগৈ পাৰিবা আৰু অনলাইন এপ্লাই কৰিবৰ বাবে তোমালোকে স্কুল যাব লাগিব স্কুলৰ টিচাৰ মেম সৈতে কৰি দিব আৰু তিনি নম্বৰ পইণ্টটো দিছে কি দ্য এক্সামিনেশ্যন ফ্ৰী আৰু একজামিনেশ্যন ফিটো হ'ব তোমালোকৰ পাঁচশ টকা যদি এটা ছাবজেক্টত ফেইল হৈছে তেতিয়া পাঁচশ টকা দিব লাগিব চেল হেভ বি পেইড ফৰ ইচ ছাবজেক্ট থ্ৰো এছ বি আই অনলাইন চালান মোড আৰু এছ বি আইৰ ফালৰ পৰা কটা যাব পে'মেণ্ট মোডটো এইটো দি দিছে ইন এডিশ্যন ওৱান ফিফটি এক্সট্ৰা এক্সট্ৰা ফিজ ইজ টু বি পেইড বাই ইচ কেণ্ডিডেটছ আৰু তোমালোকে এক্সট্ৰা পে' কৰিব লাগিব যিটো তোমালোকৰ পে'মেণ্ট ল'ব এক্সাম চেণ্টাৰৰ ফি দিব লাগিব তোমালোকে আৰু ইয়াত দি দিছা পাৰ ছাবজেক্ট তোমালোকৰ মানে হ'ব ফাইভ হাণ্ড্ৰেড ৰুপিচকৈ যদি এটা ছাবজেক্টত ফেইল কৰিছা তেতিয়াহ'লে ফাইভ হাণ্ড্ৰেড ৰুপিজ দিব লাগিব আৰু এক্সট্ৰা ফিজ দিব লাগিব ওৱান ফিফটি ৰুপিচ অৰ্থাৎ তোমালোকে ট'টেল পে' কৰিব লাগিব ছিক্স হাণ্ড্ৰেড ফিফটি ৰুপিচ যদি দুটাত ফেইল কৰিছা তোমালোকে দিব লাগিব ইলেভেন হাণ্ড্ৰেড ফিফটি ৰুপিচ দিব লাগিব যিহেতু এটা ছাবজেক্টত ফাইভ হাণ্ড্ৰেড ৰুপিচ লৈছে আৰু এক্সট্ৰা ফিটো দিবই লাগিব ওৱান ফিফটি সেয়েহে তোমালোকৰ হ'ব ইলে ইলেভেন হাণ্ড্ৰেড ফিফটি ৰুপিচ যদি তিনিটা ছাবজেক্টত ফেইল কৰিছা তেতিয়াহ'লে দিব লাগিব তোমালোকে ছিক্সটিন হাণ্ড্ৰেড ফিফটি ৰুপিচ পে' কৰিব লাগিব আৰু এই পে'মেণ্ট মোডটো হ'ব এছ বি আই চালান এছ বি আই থ্ৰু এছ বি আই বেংকৰ থ্ৰুৱেদি পে'মেণ্ট কৰিব লাগিব যিটো তোমালোকে চিন্তা কৰিব নালাগে এয়া তোমালোকৰ নিজৰ শিক্ষক শিক্ষয়িত্ৰী বা যি সকলে অনলাইন এপ্লাই কৰি দিব স্কুলত তেওঁলোকে পে'মেণ্ট কৰি দিব লাগিব তোমালোকে খালী স্কুল যাব লাগিব এই পে'মেণ্ট কৰাৰ বাবে আৰু ফৰ্ম ফিল আপ কৰিবৰ বাবে আৰু ইয়াত চাবা পাঁচ নম্বৰ পইণ্টটো দ্য কম্পাৰ্টমেণ্টেল একজামিনেশ্যন চেল ৱেই অনলি ফৰ থিয়ৰী পেপাৰ্চ আৰু ইয়াত হ'ব তোমালোকৰ থিয়ৰী পেপাৰ হ'ব আৰু ছয় নম্বৰটো দি দিছে ঠিক তেনেধৰণে মাৰ্ক অফ পাৰ্টিকেল এক্সামিনেশ্যন এণ্ড মাৰ্ক অপটেইন ইন ইণ্টাৰ্নেল আছামিছ ইন এইচ এছ এইচ এছ এল চি এক্সামিনেশ্যন টুৱেণ্টি টুৱেণ্টি ফাইভ উইল বি কেৰিড অ'ভাৰ দ্য চাবজেক্ট এপিয়াৰড ইন দ্য কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন হুৱেন ইভাৰ এপ্লিকেবল আৰু ইয়াত তোমালোকৰ দি দিছে যে যিবিলাক প্ৰেক্টিকেল এক্সাম আছে সেইবিলাক তোমালোকৰ নহয় আৰু ইণ্টাৰ্নেল মাৰ্ক এইবিলাক যাব তোমালোকৰ স্কুলৰ ফালৰ পৰাই দে উইল বি প্ৰভিশ্যন অফ অ' এম আৰ আনচাৰশ্বীট আৰু ইয়াৰ অ' এম আৰ আনচাৰশ্বীট আহিব ফৰ দ্য অবজেক্টিভ কুৱেশ্যনছ অফ ক'ৰ চাবজেক্ট এছ ইন দ্যা মেইন এইচ এছ এল চি এক্সামিনেশ্যন আৰু এইখিনি এক্সামটো তোমালোকৰ যিধৰণে মেইন এক্সামত তোমালোকে বহিছিলা এইচ এছ এল চি এক্সামত ঠিক তেনেধৰণে কুৱেশ্যন আনচাৰ আহিব ৱেমাৰ চিটটো আহিব আৰু কুৱেশ্যন আনচাৰ দিবলৈ আহিব আৰু দে কেণ্ডিডেটছ অফ দ্য ক'ৰ ছাবজেক্ট উইল হেভ টু পাছ ছেপাৰেটলি ইন ৱেমাৰ আনচাৰ শ্বিট এণ্ড ইন দ্য ডিচক্ৰিপিটেড পাৰ্ট অফ কুৱেশ্যন ইন দ্য কম্পাৰ্টমেণ্টেল একজাম আৰু ইয়াত যিখিনি ৱেমাৰ চিট আহিব সেইখিনি তোমালোকৰ এক্সট্ৰাকৈ আহিব ভাগ ভাগকৈ আহিব আৰু যিখিনি তোমালোকৰ থিয়ৰী পাৰ্টখিনি আহিব সেয়াও কুৱেশ্যন আনচাৰ পাৰ্টখিনিও আহিব যিটো এতিয়াও তোমালোকৰ এক্সট্ৰাকৈ কুৱেশ্যন আনচাৰ দিব পেপাৰ ঠিক আছে এইখিনিলৈকে তোমালোকে বুজি পাইছা আৰু ন নম্বৰ পইণ্টটো দিছে চাকচে ছাকচেছফুল কেণ্ডিডেট উইল গেট কম্পজিট ফ্ৰেছ মাৰ্কশ্বিট কাম চাৰ্টিফিকেট ইন কৰ্পৰেটিং দ্য মাৰ্ক অপটেইন বাই দ্য বাই ডেম ইন দ্য কম্পাৰ্টমেণ্টেল একজামিনেশ্যন আৰু তোমালোকে এইটা ছাবজেক্টত পাছ কৰাৰ পিছতে তোমালোকৰ হৈ আহি যাব মেইন মাৰ্কশ্বিটখন আৰু আঠ নম্বৰ পইণ্টটোত কৈ দিছে দ্য লিষ্ট অফ চেণ্টাৰ ফৰ হোল্ডিং কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন উইল বি ন'টিফাইড ইন দ্য পৰ্টেল দ্য হেড অফ দ্য স্কুল হেভ টু গিভ চইচ ফৰ দ্য চেণ্টাৰ ইন দ্য অনলাইন পৰ্টেল ইটছেল্ফ হোৱাইল ফিলিং আপ অফ দ্য ফৰ্মছ অফ কেণ্ডিডেটছ মানে তোমালোকৰ যি হেডে মানে প্ৰিন্সিপালে ফৰ্ম ফিলাপখন যেতিয়া কৰি কৰি দিব তাৰপিছত তোমালোকে চেণ্টাৰ ক'ত পৰিবা তাত সেইটো এখন মেনশ্যন কৰি দিব আৰু অনলাইনৰ থ্ৰুৱেদি তোমালোকে গম পাই যাবা হাও এভাৰ ইজ কেছ নাম্বাৰ অফ কেণ্ডিডেটছ ফাউণ্ড টু বি লেচ দেন ফিলিং আপ অফ দ্য ফৰ্মিডেটছ এইটো হ'ল লেছ দেন ফিফটি ইন দ্য চেণ্টাৰ ইট উইল বি মেনেজ উইথ দ্য নিয়েৰ চেণ্টাৰ মানে যদি যিখিনি চেণ্টাৰত যদি ষ্টুডেণ্ট বেছি হৈ যায় তেতিয়া এখন নতুন চেণ্টাৰলৈ ষ্টুডেণ্টবিলাক চেঞ্জ কৰা হ'ব দ্য চাবজেক্ট কম্পাৰ্টমেণ্ট আৰু ছাবজেক্ট ৱাইজ হ'ব আৰু দহ নম্বৰ পইণ্টটো দিছে চোৱা চিলেক্ট চাবজেক্ট ফ্ৰম কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন উইল বি এভেইলেবল ইন দ্য পৰ্টেল ইটচেল্ফ এইখিনি দি দিছে এইখিনি আৰু তোমালোকৰ আজি যি দি দিছে কম্পাৰ্টমেণ্টেল এক্সামৰ বিষয়ে তোমালোকে চাই ল'ব পাৰা ভাল ধৰণৰ ধৰণৰ যি দি দিছে কম্পাৰ্টমেণ্টেল এক্সামৰ বাবে আছাম ষ্টেট স্কুল এডুকেশ্যন ব'ৰ্ডৰ ফালৰ পৰা যিটো গুৱাহাটীৰ ফালৰ পৰা আহিছে আৰু এয়াই যি এছ এছ এল চি কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন টুৱেণ্টি টুৱেণ্টি ফাইভ দুহেজাৰ পঁচিছ চনৰ ফালৰ পৰা অহা ন'টিফিকেশ্যন ত' তোমালোকে যিসকলে অনলাইন এপ্লাই নাই কৰা তো তোমালোকে যাবা স্কুললৈ নিজৰ শিক্ষক শিক্ষয়িত্ৰী তাত গ'লেই ফৰ্ম ফিল আপ কৰি দিব আৰু মই যিহেতু সবিশেষ জনাই দিলোঁ আৰু ইয়াৰ মই এটা ভিডিঅ' বনাই থৈছিলোঁ ইয়াৰ লাষ্ট ডে'টটো হৈছে সাতাইছ তাৰিখ তো তোমালোকে যিমান পাৰা জল্দি গুচি যাবা যিহেতু লাষ্ট ডে'টলৈ অপেক্ষা কৰি নাথাকিবা পোন্ধৰ তাৰিখৰ পৰা খুলি দিয়া হৈছে অনলাইন এপ্লিকেশ্যন তোমালোকে যিমান পাৰা জল্দি স্কুললৈ যাবা আৰু কম্পাৰ্টমেণ্টেল এক্সামটো ভাল ধৰণে দিবা সকলো ছাত্ৰ ছাত্ৰীয়ে তো এইখিনিয়ে কামনা কৰিছোঁ আমাৰ ইউটিউব চেনেলটোৰ ফালৰ পৰা আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে তিনিটা ছাবজেক্টতকৈ বেছি ফেইল কৰিছা তোমালোকে দিব নোৱাৰিবা আৰু তোমালোকে সেয়াও কোনো প্ৰেছাৰ নল'বা তোমালোকে নেক্সট ইয়েৰ এক্সামটো দি দিবা যি তিনিটাতকৈ বেছি ছাবজেক্টত ফেইল কৰিছা ছাত্ৰ ছাত্ৰীসকলে ত' এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টো কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যনৰ ফালৰ পৰা অহা কিছু আপডেট আৰু তোমালোকক লগ পাম অন্য এটা ভিডিঅ'ত ত' ধন্যবাদ আৰু বিভিন্ন ধৰণৰ আপডেট আমাৰ ইউটিউব চেনেলতে পাই গৈ থাকিবা তোমালোকে আৰু জেনেৰেল নলেজৰ কুৱেশ্যন আনচাৰৰ পৰা ধৰি ক্লাছ টেন নৰে ক্লাছ আমাৰ ইউটিউব চেনেলটোতে লাইভ ক্লাছ কৰি থকা যে ত' তোমালোকে চাব পাৰিবা যিসকলে চাব বিচাৰা ত' এইখিনি আছিল ভিডিঅ'টো ধন্যবাদ